আমি পালন নকৰো আপোনালোকে কি কৰিছিল Hey guys, welcome back to my new vlog. আজি হল সানডে আজি প্লেনিং কৰিছো কাপোৰ ধুব লাগিব ঠিক আছে ফার্স্ট কৰা নাই চাই লওঁ ব্ৰেকফাষ্ট কি কি ৰেডি আছে আৰু বাকী যোৱাকালি একচুৱেলি বহুত বৰষুণ আছিলে সেইটো কাৰণে মানে কি অলপ ছয়গা গৈছিলোঁ গৈ পেলাই ৰেইনকোট ইয়াতে পৰি আছে ইয়াল ঠিকে আছে বাকী ইয়াতো এটা ডাঙৰ গছ আছিলে সেইডাল মৰি গ'ল বাকী এইকেইটা পোৱালি থাকি গ'ল ইয়াক বচাব লাগিব বাকী লাল চাহ অলপ যেতিয়া বস্তুটো গলি যাব ন মেল্ট হৈ যাব ন তেতিয়া টেষ্টটো বঢ়িয়া হৈ যায় পৰ্যাপ্ত পৰিমাণে পানী আছে কি হ'ল মাস্ক কাপোৰটো ভিজাই থৈ দিওঁ ধুনীয়াকে এইডাল হল নেমুৰ গছ ঠিক আছে নেমু লাগি আছে ধুনীয়াকে আজি আৰু বেলেগ নিউজ নাই আৰু খালি জাষ্ট কোনে শেষ হাঁহিটো মাৰিব কোনে শেষ হাঁহি মাৰিব সেইটোৱে নিউজ আজি কাপোৰ চাপোৰ ধোৱা হৈ গ'ল ধুনীয়াকে এতিয়া ধুনীয়াকে গা ধুওঁ তো গা ধোৱাৰ পিছত আপোনালোকক লগ পাই আছোঁ ঠিক আছে এতিয়া টাইম হৈ আছে 1:28 অ'কে জয় যিশু সবিনয় নিবেদন বহাগ মাহৰ 18 তাৰিখ 2028 ফাৰ্ষ্ট কপ ইংৰাজী 2/5/2021 ৰবিবাৰে মোৰ পুত্ৰ আমাৰ ভাইটি শ্ৰী ভাৰ্গৱ ৰাভা অ' বিয়াৰ হ'ল আজি হয় তো গতিকে ঘৰত ভাত খোৱাৰ কোনো প্ৰশ্ন নাহে তো গৈ আছোঁ এতিয়া আপোনালোকক দেখুৱাম খ্ৰীষ্টানবিলাকৰ বিয়া মই একচুৱেলি ফাৰ্ষ্ট টাইম মই একচুৱেলি খ্ৰীষ্টানৰ বিয়া আগতে খোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম খাই আছোঁ বাকী এইপিনে চিকেন যাব ৰেডি এই ভাতখন দাঙি দিলে হ'ল একবাৰ বঢ়িয়াকৈ এ বঢ়িয়া কেৰম খেলবাইছে ইয়ো যা যা হেৰি পিছে যা চাবেন পিছে দেই কেৰম খেলবাইছে ও কাৰ কিমান নো মোৰ আছে 20 কিদৰে 18 খেলবাইছে কি দৌৰি দৌৰি যা বাজাজ কেলিবাৰ বাপ কই এখন তো বহুত পুৰণা বাইক একদম আৰু ইয়াতে লিখা আছে গাইছ নাছিৰিবা নাছিৰিবা মানে ৰাভাত হয় ওয়েলকাম প্ৰয়োজন কৰিব সামাজিক দূৰত্ব বজাই ৰাখিব চেনিটাইজ ব্যৱহাৰ কৰিব ভাত খোৱাটো যদি অসুবিধা হয় ন ৰবিন চাৰৰ নিচিনা এনেকৈ মাস্কখন মূৰৰ ওপৰত ৰাখি দিলে চ' হৈ গ'ল গাইজ বিয়া চিয়া খোৱা একচুৱেলি কি হ'ল বিয়াখন মানে আমাৰ একেই হয় ঠিক আছে হিন্দুৰ নিচিনাই হয় খানা চানাবিলাক একেই হয় খালি জাষ্ট তেওঁলোকৰ বিয়াৰ হয়তো প্ৰচেছটো অকণ বেলেগ সেইটোৱে ফুৰিবৰ কাৰণে আহিছোঁ অকণমান ঠিক আছে মানে যাতে হজম হৈ যায় সোনকালে তো আপোনালোকক ভিউ দেখুৱাইছোঁ ভিউ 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 এইহে মৰম ইয়াকে কয় মৰম বুলি বঢ়িয়া একদম ধুনীয়া পৰিৱেশ এইপিনে পাহাৰ পৰা চাৰিওফালে পাহাৰ এইখন এখন দলং ঠিক আছে দলঙৰ তলত আছোঁ আমি মানে চৰি দলঙৰ ওপৰত আছোঁ ইচ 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 বা এক পে দো ভাৰী হা কোনটো তাত হাঁচি চাওঁ এৰা এইবাৰ আৰু কোৱাতে আৰু চোন অসুবিধা হ'ব দে কচোন এবাৰ ষ্টেটিষ্টিক্স বুলি ষ্টেটিষ্টিক্স এৰা বাপ্পই হাৱা উৰি যামে নহয় মাৰুতি মেন হয় মারুতি কিমান টাকা লিস 80 টাকা ও মাক্স কোড এই আমার মাক্স হ্যাঁ ও ইকেন মাক্স ইকেন মাক্স আই কেন দি দি মা ঘুরে থাকু কোন কোন এজনের মাক্স না মোর করোনা আছে হ্যাঁ মোর করোনা আছে মোর করোনা আছে মাক্স না মারু আমি ওই বাবা পালন না করু আপনি আপনার লাগে কি করেছিল এই এই মাসা মারামারি লাগবো ও তাছ এই কি কাজে লাগিছা চকুৰ বেমাৰ নাইতো
বঢ়িয়া ওয়ান বুলি গেলে উঠি লবা অলপমান হ ওয়ান বঢ়িয়া টু আৰু আমাৰ এইটো মাহৰ প্ৰথম আম ঠিক আছে আজি খাব লাগিব এইটো জুচ বনাই খাব লাগিব গাইজ মেংগো শ্বেকৰ কাৰণে আপোনাৰ ৰেডি কৰিছোঁ গাখীৰ এক গ্লাছ ঠিক আছে হাফ গ্লাছ হ'লেও হ'ব বাকী এইটো মেংগো বাকী আইচ আইচটো আপোনালোকে দিব পাৰে নিদিব আপোনাৰ কথা ইয়াত পেলাম ধুনীয়াকৈ আৰু এক চামুচ চুগাৰ এতিয়া অকণমান ব্লেক চল্ট দি দিম ঠিক আছে চ' গাইজ এইটোৱে আছিলে সৰুকৈ এটা চেষ্টা বুলি ক'ব লাগিব যিহেতু ব্লগ বুলি নকওঁ কাৰণ যিহেতু ব্লগটোত বহুতখিনি মিষ্টেক কৰিছোঁ মই নিজেও গম পাওঁ সেইটো কথা তথাপি যিহেতু বৰ্তমান বাহিৰত যাব নোৱাৰোঁ চিটুৱেশ্যন বহুতেই বেয়া যিহেতু ক'ভিড চিটুৱেশ্যন আৰু এই টাইমত একচুৱেলি বাহিৰত গৈ পেলাই ব্লগ বনোৱাটো একেবাৰে ছেফ নহয় সেইটো কাৰণে ভাবিছোঁ যে ডেইলি লাইফষ্টাইলৰ ওপৰত আপোনালোকক অকণমান ব্লগ বনাই দেখুৱাম তো আই হোপ আপোনালোকৰ ভাল লাগিব খালি ছাপোৰ্ট দি গৈ থাকিব আৰু যাতে মানে নিজকে আপগ্ৰেড কৰি গৈ থাকিব পাৰোঁ তো গতিকে আপোনালোকৰ ছাপোৰ্ট বহুতেই বেছি ইম্পৰ্টেণ্ট আৰু নেক্সট ভিডিঅ'ত নিশ্চয় মই যিবিলাক মিষ্টেক কৰিছোঁ সেই মিষ্টেকবিলাক ঠিক কৰিবৰ কাৰণে ট্ৰাই কৰিম তো সেইখিনি আৰু বাকী এতিয়া লাহে লাহে কোৱাৰ কাৰণটো কি হ'ল গাইজ গোটেই মানুহবিলাক হৈছে আচলতে কাৰণ এতিয়া টাইম হৈ আছে 11:28 তো এইটো লৈ আছোঁ লাষ্ট টেক এইটো টেক কমপ্লিট হোৱাৰ পিছত মোৰ ফাইনেল এডিটিং কমপ্লিট হৈ যাব আৰু কমপ্লিট হোৱাৰ পিছত ৰাতিপুৱা আহি আছে গাইজ মৰ্ণিং ব্লগটো তো চাব বুলি আশা কৰিলোঁ আৰু লগতে সদায় কোৱাৰ দৰে কেনেকুৱা পালে গাইজ ভিডিঅ'টো জনাব যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যদি মই ফ'ল' কৰিছোঁ ইনষ্টাগ্ৰাম ফেচবুকত ফ'ল' কৰিব নালাগে গাইজ কিছু ৰাখিব লাগিব লগ পাম এটা ফ্ৰেছ আৰু ইণ্টাৰেষ্টিং ভিডিঅ' তেতিয়ালৈকে ষ্টে হেপী ষ্টে ফিট গাইজ বাই বাই